হ্যালো এভরিওয়ান, সকলকে স্বাগতম জানাইছো মোরান এটি ভিডিওলৈ। আজি মানে এটা খানা আছে, আমি গোটেইকেইটা লগ হৈ খানা এটা এরেঞ্জ কৰিছো। মোৰ 1600 সাবস্ক্রাইবার কমপ্লিটেড হল, সেইকাৰণে খানাটো এরেঞ্জ কৰিছো। কিমান কেজি আছে বাবু ভাই? 4 কিলো আছে। লোকেল মোৰা কিমান পৰছে? 900 টকা। তাৰপিছত এই বাবু ভাই, তাৰপিছত মই, আমি গোটেইকেইটাই হেৰি কৰি আছো, কেলে চাফা চুফা কৰি আছো আৰু নদীৰ কিনাৰত ধুনীয়া খানা চানা খাম, বেলেগ আৰু ফূৰ্তি কৰিম, আপোনালোকে দেখিবলৈ পাব, অলপ লাগা খানা চানা আৰম্ভণি কৰিম। এয়া মাংস কাটি আছে, দেখিছে না বাবু ভাই? আৰু এয়া হৈ গ'ল আমাৰ লোকেল মুৰ্গী কাটা হৈ গ'ল। বাবু কিমান মান হ'ল? 2 কেজি মান হ'ল না? বাবু 20 টকা 20 টকা আমি আধা কেজি দি দিয়া, আধা কেজি বিলাহী লৈ লওঁ, এইটো লৈ ল'লো হালধি। দেওবাৰীয়া বজাৰখন আমাৰ দেখিছে নহয়, দেওবাৰীয়া বজাৰ, এইটো অকল দেওবাৰে হয়, এইখন দেওবাৰীয়া বজাৰ বুলি পথাৰৰ মাজত দেখিছে নহয়, আৰু এইবিলাক পাইপ চাইপ খুন্দিছে, দেখিছে ইয়াতে তলৰ পাইপ হ'ব, ইণ্ডিয়ান অইলৰ, তাৰপিছত গেছৰ পাইপ হ'ব। তো পালোঁ যোনটো প্ৰথম চকটো চেঙিলাৰ চাওক, আৰু আপোনালোকে ইফালে যাব পৰা ডুমুনি চকী, আৰু ইফালে যাম এতিয়া শিৱাজাৰ বলক। আনাৰ কাৰণে জুই উঠি গ'ল, এয়া হৈ গ'ল আমাৰ পিঁয়াজ আলু আৰু এইটো মাংস। চাওক পৰিৱেশ দেখিছে কেনেকুৱা, এটা আল্টিমেট পৰিৱেশ। এতিয়া হৈ গ'ল আমাৰ কেৰাহী গৰম, দি দিলোঁ মিঠাতেল 1/2 লিটাৰ, আৰু এতিয়া তেল গৰম হ'ল, পিঁয়াজ দিলোঁ, তাৰপিছত আদা নহৰু পেষ্টটো দি দিলোঁ খুব ধুনীয়াকৈ, তাৰপিছত মাংস দিলোঁ এবাৰত অলপ দিলোঁ, এনেকৈ 2 বাৰত 3 কেজি মাংস দিয়া হৈ গ'ল। আৰু এতিয়া দিছোঁ আকৌ অলপমান পিঁয়াজ আছিল, সেইখিনি দি দিছোঁ, মাংসখিনি ভাজি আছোঁ, আৰু এতিয়া আকৌ দি দিছোঁ এয়া বিলাহী। বিলাহী দিলে কালাৰটো খুব ধুনীয়া হয়, চাবচোন কালাৰটো কিমান ধুনীয়া হৈছে, আৰু দেখিছে নহয় কালাৰ। তাৰপিছত এতিয়া ধুনীয়াকৈ মাংসখিনি অলপ লাৰি দিছোঁ, তাৰপিছত এতিয়া মছলা দিব আৰম্ভণি কৰিছোঁ, এতিয়া দিলোঁ নিমখ আৰু এতিয়া দিলোঁ হালধি। এতিয়া ধুনীয়াকৈ মাংস হৈ থাকিব আৰু জুইখিনি খুব ধুনীয়া হৈছে। খৰি লৈ আহিছিলোঁ ঘৰৰ পৰা, আৰু নদীৰ ওচৰতো খৰি পালোঁ, খৰিখিনি ধুনীয়াকৈ দিলোঁ, দি পেলাই জুই উঠাইছোঁ, আৰু এতিয়া মাংস দেখিছে নহয় মাংসৰ কালাৰ কিমান ধুনীয়া আহিছে। এতিয়া মাংসত দি দিলোঁ বন ধনিয়া দিলে মাংসৰ চেণ্টটো খুব ধুনীয়া হয়, আৰু চাওক মাংস এতিয়া ধুনীয়া হ'ব ধৰিছে। আৰু এতিয়া দি দিলোঁ অলপ পানী দিলে মাংসটো খুব ধুনীয়া হৈছে। আৰু এইটো আমাৰ নৰা নদীটো, আৰু এয়া আহি পালোঁ নদী, আৰু এতিয়া ধুই লওঁ মই গাটো, তাৰপিছত আপোনালোকক খানাৰ পৰিৱেশ দেখুৱাই থাকিম। চাওক এয়া নদীৰ পাৰৰ পৰিৱেশ, আৰু ফাগুনৰ মাহ, সেইকাৰণে খুব বতাহ, আৰু হ'লে পৰিৱেশটো সঁচাই ধুনীয়া। আৰু এইবিলাক গছবিলাক চাওকচোন কিমান ধুনীয়াকৈ বতাহত হালি জালি আছে। আৰু সম্পূৰ্ণ ভিলেজ ব্লগ এইটো, আজি মানে খানাটো এৰেঞ্জ কৰিছোঁ, মোৰ 1600 ছাবস্ক্ৰাইবাৰ কমপ্লিটেড হ'ল, সেইকাৰণে খানাটো এৰেঞ্জ কৰিছোঁ, গোটেইকেইটা মিলি কৰিছোঁ। এতিয়া হৈ গ'ল আমাৰ মাংস বনোৱা কমপ্লিট, চাওক মাংসৰ কালাৰটো কিমান ধুনীয়া হৈছে, আৰু এতিয়া গ্ৰেভিটো আৰু ধুনীয়া হৈছে, মানে ঠাণ্ডা হ'ল যে মাংসটো। আৰু এতিয়া ভাতত ধুনীয়াকৈ মাংস ল'লোঁ, নেমু ল'লোঁ, গোটেইকেইটা লৈ লৈছোঁ, খুব ধুনীয়াকৈ এতিয়া খাম, একদম নদীৰ কিনাৰত এই খানাটো এৰেঞ্জ কৰিছোঁ, সঁচাই হেপ্পী। এতিয়া আমাৰ খানা হৈ গ'ল, এয়া দেখিছে নহয় মাংস, তাৰপিছত আৰু মাংস আৰু ভাতে বেলেগ একো নাই, এতিয়া আমাৰ ভাস্কৰ, এতিয়া আমাৰ পিকু, তাৰপিছত এতিয়া আমাৰ বাবু ভাই, এতিয়া আমাৰ দিশান্ত, এনেকুৱা এটা আল্টিমেট পৰিৱেশ। পিছফালে চাওক ভাতটো খাই লওঁ, আৰু বহুত মানে আজি হেপিয়েষ্ট মোমেণ্ট এইটো আমাৰ কাৰণে, তাৰপিছত বহুত দিনৰ পৰা প্লেনিং কৰি আছিলোঁ এনেকৈ খানা এটা খোৱা, তাৰপিছত আজি গোটেইকেইটা এৰেঞ্জ কৰিছোঁ খানাটো, আৰু বহুত বেছি ভাল লাগিছে, আল্টিমেট বহুত বেছি ভাল লাগিছে। আৰু এইটো ক্ৰেডিট আমাৰ মাষ্টাৰ আছে বাবু ভাই, গোটেইখিনি হেল্প কৰিছে আমাৰ, ভাত চাত খাই ল'লোঁ, খাই লৈ এতিয়া বহি আছোঁ। আজি খানাটো সঁচাকৈ ছাকচেছফুল হ'ল, আৰু গমে পাইছে মই কিহৰ কাৰণে আজি আমি খানাটো এৰেঞ্জ কৰিছোঁ, আৰু মোৰ 1600 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গ'ল। ভিডিঅ'খিনিতে আমাৰ নেক্সট ভিডিঅ'ত আকৌ লগ পাম, লাভ ইউ, লাভ ইউ অলৱেজ।